কোটর 10000 টাকা পাবলৈ করিব লাগিব এটি বিখেক কাম যদি নকৰে তেনতে লাভ নকৰে এই 10000 কোটি টাকা কি এই কাম জানিবলৈ ভিডিওটো বেছি বেছি কই শেয়ার কৰি দিওক নমস্কার এই মুহূৰ্তত আত্মহায়ক গোটৰ মহিলাসকলক দিবলৈ লৈছো বিগ ব্রেকিং নিউজ কিয়নো আত্মহায়ক গোটৰ মহিলাসকলে 10000 টাকা পাবলৈ গৈ আছে আৰু তাৰ বাবে কৰিব লাগিব এটি বিখেক কাম কেনে কৈ কৰিব আপুনি এতিয়াই জানি লওক যেহেতু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা স্যারে ঘোষণা কৰিছে যে তেওঁলোকৰ একাউণ্টত সোমাই পৰিব 10000 কোটি টাকা তেনতে আপুনি কি কৰিব চাই লওক প্রথমত আপুনি মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব লাগিব তাৰ পিছত সার্চ কৰি দিব লাগিব UIDAI তাৰ পিছত এনেকৈ কিন্তু ৱেবছাইট আহি যাব এতিয়া আপুনি এটা আপোনাৰ ল্যাংগুৱেজটো সিলেক্ট কৰিব লাগিব ইংলিছ পাব ইংলিছত ক্লিক কৰিব লাগিব ক্লিক কৰি দিয়া লগে লগে আপোনাৰ সন্মুখত এনেকৈ UIDAI অফিচিয়েল ৱেবছাইটটো খোল খাই যাব এতিয়া আপুনি স্ক্রল ডাউন কৰি তলত আহিলে আপুনি ইয়াতে চাওক আপোনাৰ সন্মুখত এনেকৈ আহি যাব আধাৰ সার্ভিসেস ইয়াতে চাব আপুনি লক্ষ্য কৰিব পাৰিছে তলত আহিলে ভেরিফাই এন্ড আধাৰ নাম্বাৰ জাস্ট আপুনি ইয়াতে এটা ক্লিক কৰিব লাগিব ইয়াতে যেতে ক্লিক কৰি দিব পৰৱৰ্তী পেজটো এনেকৈ খোল খাই যাব এন্টাৰ আধাৰ নাম্বাৰ আপোনাৰ আধাৰ নাম্বাৰ বহুৱাই দিব লাগিব ইয়াতে তাৰপিছত এন্টাৰ কেপচা আপোনাৰ কেপচাটো ফিল কৰিব ফিল কৰাৰ পিছত প্ৰচিড এণ্ড ভেৰিফাই আধাৰ নম্বৰত ক্লিক কৰিব লাগিব যেতে ক্লিক কৰিব এনেকৈ আপোনাৰ সন্মুখত আহি যাব চাওক এনেকৈ আপোনাৰ যিটো আধাৰ এক্সিষ্টিং ইয়াতে আহি যাব তাৰপিছত আপোনাৰ ইয়াতে কিন্তু কমপ্লিট আহি যাব চাওক ইয়াতে লক্ষ্য কৰিব পাৰিছে আপোনাৰ আধাৰ নাম্বাৰ কিন্তু শ্ব' কৰিব তাৰপিছত এক্সিষ্ট এনেকৈ লক্ষ্য কৰিব পাৰিছে তাৰপিছত এজ ভেণ্ট এনেকৈ লিখা থাকিব ইয়াতে চাওক আধাৰ যিটো আপোনাৰ ষ্টেটাছ কমপ্লিটেড এনেকৈ আহিছে যদি আপোনাৰ এনেকৈ আহিছে তেন্তে আপুনি টেনশ্যন কৰিব নালাগে আপোনাৰ একাউণ্টত সোমাই পৰিব 10000 কোটি টকা আৰু ইয়াৰ পিছতো আপোনাৰ এটা কাম কৰিব লাগিব চাওক ইয়াতে আপোনাৰ যিটো ষ্টেটটো আপুনি লক্ষ্য কৰিব পাৰিছে তাৰপিছত মোবাইল নম্বৰ আপোনাৰ শেষৰ তিনিটা সংখ্যা আপুনি চাব পাৰিব এতিয়া আপোনাৰ যদি এই যদি এনেকৈ যদি লিংক নাথাকে তেন্তে আপুনি কি কৰিব লাগিব আপোনাৰ যি এখন ফৰ্ম দিয়া আছে ইয়াতে চাওক লক্ষ্য কৰিব পাৰিছে এই ফৰ্মখন এপ্লিকেশ্যন ফৰ লিংকিং চিডিং আধাৰ নাম্বাৰ এই ফৰ্মখন আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ' ডেছক্ৰিপশ্যনত দি ৰাখিম আপোনালোকে এই ফৰ্মখন কি কৰিব লাগিব বেংকত গৈ জমা দিব লাগিব যদি আপুনি বেংকত জমা নাই তেন্তে এতিয়াই আপুনি ফৰ্মখন ফিল আপ কৰি জমা দিব লাগিব কিয়নো ডিবিটিৰ মাধ্যমত অসম চৰকাৰে টকাসমূহ প্ৰদান কৰিব কিয়নো যি ইলেকশ্যনৰ ৰিজাল্ট কিন্তু দিয়াৰ পিছতে একাউণ্ট যোগেদি সোমাই পৰিব 10000 কোটি টকা সেয়েহে আপুনি এতিয়াই এই ফৰ্মখন ফিল আপ কৰি ৰাখি দিয়ক চ' ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ক আৰু যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰক।